Hello friends, notun da video le welcome janaisu. Mo rati papa video start koribo noailu. Karon mane pasta modate ulai goy tuguri loluge. Dangor aru horu tuguri. Tar pisot aru saul loluge gaor pa. Sobe anise gaor pa. Jehetu mo koisilu mo last video ki amar porapong bonabo boli urom apin karone. Juntu amar usi boli koy missing usi po urom apin deta karone. Mane poriyalo manu sobe ahise. Mane apong tu 1.5 quintal bonabo. Karon mane jehetu amar juntu usi হয় না উচিত মানে 1.5 কুইন্টেল তো হয় আর মানে আর দহা যোন দটগাং বলি কয় আমার দটগাং তাতকে ডাবল লাগে আপনারা ভিডিও চাই থাকিবা এটা মই দেখা আছো আপন কেনগা বনাইছস এয়া সক আর খড়ি লগত ডাঙৰ টুগুৰি হৰু টুগুৰি আৰু আৰু খেৰ মিক্স কৰি ইয়াত মানে ইয়াত জলাই আছে জলাই তাৰ পিছত এয়াত ইয়াত থৈছে সেই ইয়াত সব মিক্স কৰিব আৰু আৰু ইয়াত ভাত বনাই আছে ভাতৰ ওপৰত জলুৱা খেৰ ওপৰত থৈ দিছে আৰু ইয়া চাউল ওলাই আছে অলৰেডি ইয়াত বসা সব চাউল আছে মানে ভাত বনাই আকৌ মিক্স কৰিব চাওক মিক্স কৰাটো মিক্স কৰি আছে সবে জলুৱা তুগুৰিৰ লগত ভাত মিক্স কৰি থৈছে তাৰ পিছত মেডিসিন লগাব আৰু সবে চাওক লাগি দি আছে ইয়া গাহৰি মাংসৰ লগত ইয়া লাইহাক আৰু মানে গ্ৰীণেৰি লিফি আৰু মিক্স আছে আৰু এয়া বাংক বুলি কয় অসমীয়াত কি বুলি কয় মই নাজানো বাৰু তিতা ভেকুৰি অসমীয়াত তিতা ভেকুৰি বুলি কয় মিক্স কৰি থৈছে থোৱাৰ পিছত এইটো মানে মানে চবেই ইয়াত আহিছেতো চবকতো ভাত খুৱাবই লাগিব হয় নাই ঐ চবৰে খুৱাব লাগিব সেইকাৰণে মাহীয়ে পূৰা লাগি দি আছে ইয়াত আকৌ ল'ব গ'লোগে ডাঙৰ টুকুৰি শেষ হোৱাৰ কাৰণে যিহেতু নুজৰিব বুলি কোৱাৰ কাৰণে ন আঠ বস্তা আছিলে আঠ বস্তা নুজৰিব আৰু দুই বস্তা আনিলোগে এতিয়া চাওক ইয়াত যিহেতু আমাৰ মেইন আপঙৰ মেইন মেডিচিনটো এইটো হয় যোনটো মেইন হাৰ্বেডি বনোৱা হয় আগতে মই আগৰ ভিডিঅ'ত কৈছিলোঁ কি হাৰ্বেডি বনোৱা হয় বুলি গোটেই মিক্স কৰিছে আৰু আৰু আছে এই নুজুলে মানে আৰু ইনক্লুড কৰিব দিয়া কেনে গুড়ি কৰিছে চাওক এয়া গোটেই গুড়ি কৰি এয়া মিক্স কৰি দিব চাওক এয়া ওপৰৰ পৰা পেলাই আছে এয়া ইয়াত ধুনীয়াকৈ মিক্স কৰি আছে জাষ্ট এতিয়া আনিলোঁ এয়া আপং বনোৱা পলিথিন 2 কেজিমান আনিলোঁ আৰু যিমান হয় হ'ব আৰু নহ'লে মানে আকৌ ল'ব যামগৈ 11টা বাজিলেহি ভাত খাই লওঁ বুলি ভাবিছোঁ পাছত সময় নাপাব পাৰোঁ সেইকাৰণে এতিয়া ভাত খাই লওঁগৈ এই জাষ্ট ভাত খালোঁ খোৱাৰ পাছত জাষ্ট ভাবিলোঁ কি গাড়ীখন ধুই লওঁ বুলি কাৰণ আজি 15 দিনৰ পৰা মানে গাড়ীটো ধুৱাই নাই কাৰণ নিজৰ ধুব মন যোৱা নাই চ' সেইকাৰণে মানে মই ফৰ্ম ৱাছ কৰিব লৈ যাওঁ গাড়ীখন তো আপং গুণ হৈ আছে অকণমান সময় আছে সময় থাকোঁতে ধুই লওঁ বুলি ভাবিছোঁ সেইকাৰণে ফৰ্ম ৱাছ কৰিব গ'লোঁ এতিয়া জাষ্ট হাইৱে ফৰ্ম ৱাছলৈ আহি পালোঁ আহি পাই মানে মই ফোন কৰিছিলোঁ জাষ্ট অলপ আগত মানে ভাত নোখোৱাহেঁতেন মানে এতিয়া ধোৱা ষ্টাৰ্ট কৰিলে হয় এতিয়া এটা ধোৱাৰ পাছতহে মানে মোৰটো ষ্টাৰ্ট কৰিবগৈ আৰু মানে গাড়ীখন একদম বহুত বেয়াকৈ লেতেৰা হৈ আছে মানে এতিয়া আপোনালোকক দেখুৱাম বাৰু চাইছেনে একদম মানে বেয়াই লাগি যায় মানে ইমান চালেনে কিমান লেতেৰা হৈ আছে আৰু মানে এইটো এটা উঠাই দিলে উঠোৱাৰ পাছত এইটো ফৰ্ম মাৰি তাৰপিছত মূৰটো চাফা কৰিবগৈ তো ফাইনেলি উঠোৱা হৈ গ'ল এটা প্ৰথম ৱাছ কৰি ৱাছ কৰাৰ পাছত ফৰ্ম মাৰিব বেছি টাইম নালাগিব অলমষ্ট আধা 1 ঘণ্টামান লাগি যাব এয়া চাওক আজি অলপ ইউনিক কালাৰ ফৰ্ম মাৰিছে লাষ্ট টাইম গ্ৰীণ কালাৰ মৰা হৈছিলে আজি পিংক কালাৰ একদম গাৰ্লি গাৰ্লি কালাৰ ভাল লাগিছে ন মানে হোৱাইট কালাৰ কি মানে ব্লেক কালাৰ বেছি কালাৰটো কিন্তু ওলায় এইটো চাওক মজা লাগিছে ন অলপ দেৰি পাছত গাড়ীটো একদম জিলিকি যাব ফৰ্ম মৰা আৰু চফা কৰা হৈ গ'ল এতিয়া এতিয়া পানী মাৰি আছে অলমষ্ট হ'লগৈহি আৰু কাৰেণ্ট যায় আহে এনেকুৱা হৈ আছে সেইকাৰণে অলপ টাইম লাগি গৈছে জনাই কাৰেণ্ট বিশ্বাস কৰিব নোৱাৰি ন এতিয়া যায় আহে এতিয়া যায় আহে কাৰেণ্ট নগ'লে হৈছে বুলি ভাবি আছোঁ তেতিয়া মানে অলপ সোনকালে যাব পাৰিম আৰু কামো আছে ঘৰত আৰু আজি ল'লা ভাই বাৰ্থডেও হয় তো সৰু মৰা প্লেনিং এটা কৰিছোঁ তো মানে লেফ্ট চাইডৰ 500 টকাটো তাৰপিছত কম হৈছে এইটো এটা ভৰাই ল'ম ভৰাই কেকটো ল'ম কেকটো অৰ্ডাৰ কৰিছিলোঁ ৰাতিপুৱা অৰ্ডাৰ কৰিছিলোঁ লোৱাৰ পাছত ঘৰলৈ যাম হোৱা কমপ্লিট হৈ গ'ল এতিয়া আপোনালোকে চাওক এয়া চাওক পূৰা একদম জিলিকি গ'ল থেংক ইউ ভাই দেই বেছি নহয় যদি মোৰ নামত যদি আপোনালোকে আহে তেন্তে 50 ৰুপিজ এটা ডিছকাউণ্ট পাব ফৰ্ম উইথ মানে ফৰ্ম ৱাছ 400 ৰুপিজ হয় 350 ৰুপিজ আপোনালোকে পাব কিন্তু আগতেও ভাইয়ে কৈছিলে ন ভাই কিন্তু কিন্তু মোৰ নাম ক'ব লাগিব তেতিয়া 50 ৰুপিজ এটা ডিছকাউণ্ট দিব পানীটো চাফা কৰি দি আছে এতিয়া ভাই অলমষ্ট হৈ গ'ল আৰু হোৱাৰ পাছত টায়াৰত নাইট্ৰজেন ভৰাব যাওঁ আহি পালোঁ নেপালী বস্তি নাইট্ৰজেন ভৰাবৰ কাৰণে চ' এতিয়া ভৰাই লওঁ ভৰাৰ পিছত উভতি যাম ঘৰলৈকে
ঘর আহি পালো আহি পাই ডাইরেক্ট প্রথম বিলত মাই আহিলো কারণ আজি বহুত দিনের পা মানে বহুত দিনের পাই মানে সব বস্তু হয়ে আছে মানে জুতা তিয়াই থাকছিল এটু ধুই লম বলে ভাবি আছো দুজোর জুতা দুজোরে বগা বগা জুতা তো এটা ধুই লম প্রথমতে ঘর আহি পাওতে মানে গোটে আপং সাপং বনা অলমোস্ট শেষ হয়ে গল মানে 200 কেজি বনালে মানে দুই কুইন্টেল আপংত অলমোস্ট মায়ে কইছে কি মা খুঁটিছিল কিমান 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 টুপলামান হলগে বলে অলমোস্ট 90-100 টুপলামান হল বলে কইছে মানে মানে নিজে বনো আপং তো আপনার দেখলে কেন বনাব লাগিছিল মানে গাড়ি ধুই আহতে মানে তিনটে সাড়ে তিনটা বাজি গল তেতিয়া অল আপং বনাব কমপ্লিট হয়ে গেল হওয়ার পিছত সবে গলগে তো কাকু মান দিব নোয়ারিল তো এয়াই হল আর আপং চাওক মানে দেখা আছো এটা চালে ন তারপর এটা মানে গা পা ধুই ধুই অথনি মানে কেক তো লোলে পাহরি থাকিল আর লি আরম্ভ করি আর কেক লব যার একচুয়ালি মেইন কারণ হল এয়া ভাই এয়া ভাই যেহেতু ইয়ার বার্থডে ভাই হ্যাপি বার্থডে আর ইয়ার আছে বিশাল ধীরম কায় আমার দাদা দিলেন দাদা আর এয়া ভাইটি আছে ইয়াত আর এয়া আছে এইটু পোয়ালি হয় নাম তো নক আর আর এয়া আছে ডর পোয়ালি নে শশাঙ্ক দা তো এটা আমি কেকটা পাতি লম বলে ভাবিছো কারণ আজি দিন দিনের দিন কাম করে আসলো তো তো সেইকারণে মানে সময় মানে শর্ট সময় এটা ওলাই তো অ্যারেঞ্জ করে ললো তো সর মর পার্টি আর বেশি ডর নয় এটা কেক কাটি ল ভাই কেবা কবা নি এটা কাটা স্টার্ট করে দিয়া আর 1, 2, 3 হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে টু ইউ হ্যাপি বার্থডে ডিয়ার ডিয়লা হ্যাপি বার্থডে টু ইউ এনিওয়ে কেক কাটাটো হয়ে গেল হওয়ার পিছন মানে পিসেস করে দিল সবর কারণে সবে রেডি নে এয়া মিস্টার বই ডাঙরি একদম সেলফি লবলে রেডি হয়ে আছে মাস্টার জি হ্যালো